পোনপ্ৰথমবাৰৰ বাবে কাজিৰঙাত অনুষ্ঠিত হ'ব বাটাৰফ্লাই মিট। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰু বাটাৰফ্লাই অফ এ ই ইণ্ডিয়া গ্ৰুপৰ যৌথ উদ্যোগত কাজিৰঙাত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব এই অনুষ্ঠান। 27 ছেপ্টেম্বৰৰ পৰা 29 ছেপ্টেম্বৰলৈ হ'বলগীয়া এই অনুষ্ঠানত অসমৰ লগতে বহিৰাজ্যৰ মুঠ 30 জন পখিলা বিশেষজ্ঞই অংশগ্ৰহণ কৰিব। উদ্যানখনৰ চিৰাং আৰু পানবাৰী বনাঞ্চলত হ'বলগীয়া এই অনুষ্ঠানে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰলৈ এক নতুন সমল কঢ়িয়াই আনিব বুলি আশাবাদী সকলো। আগন্তুক সময়ত পখিলা পৰ্যটন গঢ় লৈ উঠিব বুলি আশা ব্যক্ত কৰিছে পাগৰি বনাঞ্চলৰ বনাঞ্চলিক বিষয়া বিবিদ দিহিঙীয়াই। উল্লেখ্য যে ভাৰতত প্ৰায় 1500 প্ৰজাতিৰ পখিলা পোৱা যায়। ইয়াৰে অসমত 900 আৰু কাজিৰঙাত 400 প্ৰজাতিৰ পখিলা পোৱা যায়। অৰ্থাৎ অসমৰ 80% পখিলাৰ প্ৰজাতি আছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাত। পৰ্যটন বৰ্ষ শেষ হোৱাৰ পাছত অৰ্থাৎ অফ ছিজনত পখিলা পৰ্যটনে নতুন মাত্ৰা লাভ কৰিব বুলি আশাবাদী সকলো। হয়, আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু আমাৰ বাটাৰফ্লাই অফ নৰ্থ ইষ্ট ইণ্ডিয়াৰ যিটো আমাৰ গ্ৰুপ আছে, এই গ্ৰুপৰ লগত একেলগে আমি কলাবৰেশ্যন কৰি আমাৰ বাটাৰফ্লাই মিট পাতিব লৈছোঁ। আমি 27 ছেপ্টেম্বৰৰ পৰা 29 ছেপ্টেম্বৰ পৰ্যন্ত হ'ব আৰু আমাৰ তাতে দুটা ক্ৰাইটেৰিয়া আছে। ফাৰ্ষ্ট থিং ইজ ছিট কেপাচিটি 30 আমাৰ, আৰু আমাৰ এইটো পেইড হেৰি হ'ব মিটটো। চ' ষ্টুডেণ্টৰ কাৰণে 1500 আৰু আদাৰ্ছৰ কাৰণে আপোনাৰ 3000। চ' বাকী আপোনাৰ বিশেষভাৱে আমি যিহেতু আমাৰ ক্লজেই আছে পাৰ্ক, চ' আৰু বাটাৰফ্লাই সংখ্যা আমাৰ চিৰাং হওক বা পানবাৰী হওক তাতে বেছি। আমাৰ সেইকেইটা ট্ৰেইলতে আমি কৰা হ'ব যিটো আমাৰ প্ৰেক্টিকেল থাকিব, আৰু তাতে আমাৰ বোকাখাটৰে এজন যুৱক আমাৰ সকলোৰে পৰিচিত মঞ্চনজ্যোতি গগৈ, তেখেতটো এক্সপাৰ্ট হয় বাটাৰফ্লাই, তেওঁ থাকিব, আৰু আমাৰ বায়'লজিষ্ট অনুসুমান গগৈ থাকিব। চ' তেওঁলোকে আপোনাৰ সেই ছেশ্যনটো ল'ব আৰু ইয়াৰ উপৰিও আৰু বেলেগ বেলেগ আপোনাৰ এক্সপাৰ্ট আহিব। চ' ইয়াৰ উপৰিও আমাৰ যিখিনি ল'ৰাই ষ্টুডেণ্ট বা অন্যান্য বাকীসকলে যোগদান কৰিব, চ' ফিউচাৰ এইটো খুব ভাল হ'ব, বাটাৰফ্লাইৰ বিষয়ে জানিব, তেখেতসকলে ভালকৈ গাইড দিব মই ভাবোঁ। মনসুনজ্যোতি গগৈ ডাঙৰীয়াই ভালকৈ গাইড দিব, অংশুমান গগৈ ডাঙৰীয়াই ভালকৈ গাইড দিব, তাৰপিছত তেওঁলোকে বাটাৰফ্লাই যিটো পৰ্যটন, পখিলাৰ যিটো পৰ্যটন সেইটো গঢ়ি তোলাত আমাৰ সহায় হ'ব। হয়, আমাৰ যিহেতু আপুনি যদি গোটেই ভাৰতবৰ্ষত চাই আমাৰতো যথেষ্ট সংখ্যক স্পেচিছ আছে, মোৰ দেন 1500, আৰু তাৰে আপোনাৰ আসামতে আপোনাৰ মোৰ দেন 900, আৰু তাৰে আকৌ আমাৰ কাজিৰঙাত আছে মোৰ দেন 400। চ' যিহেতু আমি 80% বুলি ক'ব পাৰোঁ, 75-80% বাটাৰফ্লাই মানে আমাৰ পপুলেশ্যনটো স্পেচিছটো আছে কাজিৰঙাত। চ' সেইটো কাৰণে ভাল হ'ব, আৰু যিখিনি আমাৰ স্থানীয় যুৱক আৰু ষ্টুডেণ্ট এইখিনিয়ে ভালদৰে শিকিব পাৰিব। বৰ্তমানলৈকে আমাৰ হৈ আছে আৰু আমি আৰু হ'ব বুলি ভাবিছোঁ, যিহেতু ৰেষ্ট্ৰিকশ্যন আছে আমাৰ 30 ছিট। হয় হয়, অফ ছিজনত হ'ব, আৰু বহুত মানুহ আহে, ধৰক কিছুমানে চৰাই চাই ভাল পায়, কিছুমানে বাটাৰফ্লাই চাই ভাল পায়, বহুত ধৰণৰ বেলেগ বেলেগ টুৰিষ্ট আহে ন, চবৰে ফিল্ড অফ ইণ্টাৰেষ্ট বেলেগ বেলেগ, চ' এইটো সহায় হ'ব নিশ্চয়কৈ।